নমস্কাৰ, ৰিচ টাইমৰ আৰোগ্যলৈ মই পংখীয়ে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম কাঠফুলাৰ বিষয়ে। কাঠফুলা আমি কিয় খাব লাগে আহকচোন জানো আমাৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে। মানুহ এজন সুস্থভাৱে জীয়াই থাকিবলৈ হ'লে তেওঁৰ দেহত প্ৰটিনৰ প্ৰয়োজন অপৰিহাৰ্য, কাৰণ প্ৰটিন হ'ল মানৱ দেহৰ শক্তি যোগাৰৰ প্ৰধান উপাদান। সাধাৰণতে এই প্ৰটিন আমি ভাত, ৰুটি, মাংস, কণী ইত্যাদি খাদ্যৰ পৰা পাওঁ। বিজ্ঞানীসকলে পৰীক্ষা কৰি উলিয়াইছে যে এই খাদ্যবোৰৰ উপৰিও আৰু এবিধ খাদ্য আছে য'ত এইবোৰতকৈ বহু বেছি পৰিমাণে প্ৰটিন থাকে। সেইটো হ'ল কাঠফুলা। অৰ্থাৎ কাঠফুলা হ'ল সৰ্বোচ্চ প্ৰটিনযুক্ত এবিধ আঁহযুক্ত খাদ্য। এইবিধ খাদ্যৰ আন এটা গুণ হ'ল ইয়াৰ হজমী গুণ বৰ বেছি। অতি সহজতে ই মানুহৰ পাকস্থলীত হজম হৈ যায়। আনহাতে ই ৰক্তহীনতা ৰোগৰ উত্তম ঔষধ। ফুলাত ফলিক এচিড যথেষ্ট পৰিমাণে থকাৰ বাবে তেজ গঠন কৰাত সহায় কৰে আৰু ৰক্তহীনতা দূৰ কৰে। এজন মানুহে মাথো 3 গ্ৰাম কেঁচা কাঠফুলা প্ৰতিদিনে খালে ৰক্তহীনতা ৰোগৰ পৰা হাত সাৰি থাকিব পাৰে। উচ্চ ৰক্তচাপ আৰু বহুমূত্ৰ ৰোগৰ ক্ষেত্ৰতো কাঠফুলা যথেষ্ট উপকাৰী। কাঠফুলাত এগষ্টৰ নামৰ এনে এবিধ বিশেষ পদাৰ্থ থাকে যিয়ে মানৱ দেহৰ শিৰাবোৰৰ মাজত কলেষ্ট্ৰল গঠন হ'বলৈ নিদিয়ে আৰু গঠিত হোৱা কলেষ্ট্ৰল দ্ৰৱীভূত কৰি ৰক্তপ্ৰবাহী শিৰাবোৰ পৰিষ্কাৰ কৰি ৰাখে। সেয়েহে উচ্চ ৰক্তচাপ আৰু হৃদৰোগীসকলক চিকিৎসকসকলে বেছিকৈ কাঠফুলা খাবলৈ দিয়ে। স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন খবৰেৰে আগন্তুক সময়ত ধাৰাবাহিক প্ৰতিবেদনত মই আপোনালোকক জনাম। আজিলৈ বিদায় লৈছোঁ। চাই থাকিব ৰিচ টাইম।